নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল আসাম পোল্ট্রি ফার্মিংলৈ আপোনাক সকলোকে স্বাগতম। আজি নিপুল ডিংকাৰ ইনষ্টলেশ্যনৰ মোৰ দুই নম্বৰটো দিন, আৰু দুই নম্বৰটো দিনত কিমানটো মোৰ নিপুল ডিংকাৰ ইনষ্টলেশ্যনৰ কাম আগবাঢ়িছে সেইটো আজি আপোনালোক দেখাম ফাৰ্মত গৈ লৈ পেলাই। এতিয়া মই ফাৰ্মত যাব লৈছোঁ আৰু ভণ্টি এগৰাকী বহি আছে স্কুটিত। ভণ্টি এগৰাকীয়ে লাষ্ট কৰে, মই ইউটিউবত দি দিম বুলি কৈছোঁ আজি। তোমাৰ নামটো কি কোৱা আকৌ ভালকে? নমস্কাৰ, মোৰ নাম শ্ৰী হাসি বৰা। অঁ, হিয়াচি বৰা তোমাৰ নামটো। ঠিক আছে, তুমি ফাৰ্মত যাবা না? যাবা, তেতিয়াহ'লে তুমি বহিবা পিছত হা, মই ফাৰ্মত লৈ যামগৈ তোমাক। এতিয়াই যাবা ৰ'বা, উঠা, উঠি লোৱা। উঠা, এতিয়া ফাৰ্মত যাব লৈছোঁ বন্ধু বান্ধৱীসকল। ফাৰ্মত গৈ ল'লোঁ, আপোনালোকক দেখামগৈ কিমানটো কাম আগবাঢ়িছে আজি। ভণ্টিগৰাকী উঠি লৈছে পিছত। এতিয়া মই ফাৰ্মত আহি পেলাই পালোহি, কিমানটো কাম আগবাঢ়িছে ইনষ্টলেশ্যনৰ সেইটো আজি আপোনালোকক দেখাব লৈছোঁ। যোন নিপুল ডিংকাৰ যোনবিলাক পাইপত নিপুলবোৰ ছেটিং কৰি লৈ পেলাই আঠা প্ৰেষ্টিং কৰা হৈ গ'ল জইণ্টবিলাকত, এইবোৰ দীঘল দীঘলকৈ লাইনকৈ ৰাখি থোৱা আছে, আপোনালোক দেখাই দিছোঁ। ছাপৰ্টিং পাইপবিলাক এইবিলাক মেলি ৰখা হৈছে, আপোনালোক দেখাই দিছোঁ। এইবোৰ 10 ফুটকৈ আছে এডাল এডাল ছাপৰ্টিং পাইপত। আৰু ফাৰ্মখনৰ দীঘলটো কিমান আছে, আপোনাৰ ছাইডৰ হাইট কিমান আছে, মাজৰ হাইট কিমান আছে, সম্পূৰ্ণ ডিটেইলছ মই আপোনালোকক পিছত দিম। প্ৰণৱ দা ভাগৰ দাদাক আছে, দাদাকজনকো মই পিছত চিনাকি কৰিম। মেইন মানে প্ৰণৱ দা ভাগৰ দাদাকে মোৰ লগত চিনাকি হৈছিল, ইউটিউবৰ দ্বাৰা চিনাকি হৈ পেলাই নিপুল ডিংকাৰ ইনষ্টলেশ্যন কৰাইছে আৰু মোৰ পৰা অৰ্ডাৰ দি লৈ পেলাই বস্তু লৈছিল। দা ভাগৰ দাদাকো মই চিনাকি কৰি দিম আপোনালোকক, এতিয়া নকৰোঁ, একেবাৰে শেষৰ দিনাখন কৰিম। ফাৰ্মখনৰ এটা বিউটিফুল লুক মই আহিবলৈ দিছোঁ, সম্পূৰ্ণৰূপে নিপুল ডিংকাৰ ইনষ্টলেশ্যন কৰাৰ পিছত এটা ফাৰ্মখনৰ এটা দেখিবলৈ এটা ধুনীয়া এটা বিউটিফুল লুক আহি যাব। তাৰপিছতহে মই প্ৰণৱ দা ভাগৰ দাদায়কক মই চিনাকি কৰি দিম আপোনালোকক। আঞ্জুকপানীক নিপুল ডিংকাৰ ইনষ্টলেশ্যন কৰি আছোঁ, আৰু ইনষ্টলেশ্যন কৰি থকা গম পাই পেলাই ডেইলি মই ভিডিঅ' আপলোড দি থাকোঁ। এতিয়া দাদাজনে মোক লগ কৰিবলৈ আহিছে, আপোনালোকৰ আগত মই চিনাকি কৰি দিছোঁ, মোৰ ছাবস্ক্ৰাইবাৰ হয় ইউটিউবৰ। নমস্কাৰ, মোৰ নাম মতিউৰ ৰহমান, দাদাৰ ভিডিঅ' চাই থাকোঁ, ভিডিঅ' চাই ভাল লাগে, তাকে ইয়ালৈ আহিছোঁ বুলি গম পাই আজি আহিছোঁ। মই ফাৰ্ম এখন বনাই আছোঁ সৰু সুৰা, তাৰপিছত বোলো আপোনাৰ লগত আলোচনা কৰিম আৰু কেনেকৈ কি হয় আহিছে যদি। দাদাৰ নামটো মতিউৰ ৰহমান হয়, মোৰ ভাগৰ ভিডিঅ' চাই থাকে ডেইলি, আৰু ভিডিঅ' চাই থাকে ডেইলি, মই আপডেট দি থাকোঁ ক'ত থাকোঁ কি কথা কি কৰোঁ। গম পাই গ'ল তেখেতে মই এতিয়া আঞ্জুকপানীত আছোঁ বুলি, নিপুল ডিংকাৰ ইনষ্টলেশ্যন কৰি আছোঁ, আৰু তেখেতৰ ঘৰ আঞ্জুকপানীত। এতিয়া মোৰ লগত চিনাকি হ'বৰ কাৰণে তেওঁ আহিলে, আপোনালোকে দেখা পাইছে মোৰ ছাবস্ক্ৰাইবাৰ হয় মোৰ চেনেলত, আপোনালোকৰ আগত মই চিনাকি কৰি দিলোঁ। আৰু এতিয়া মই কামত লাগোঁ বন্ধু বান্ধৱীসকল, আজি ৰাতিলৈকে মই নিপুল ডিংকাৰ ইনষ্টলেশ্যনৰ কাম কৰিম, কিমানটো কাম আগবাঢ়িব সকলোবোৰ আপোনালোকক আপডেট দি আছোঁ মই। আজি ৰাতি 9:30 বজালৈকে, 9:30 বজালৈকে ইনষ্টলেশ্যনৰ কাম কৰিলোঁ নিপুল ডিংকাৰ, কিমানটো কাম আগবাঢ়িলে আজি আপোনালোকক দেখাই দিছোঁ। ছাপৰ্টিং পাইপটো লগাই লৈ পেলাই কেলেমবিলাক লগাই হৈ গ'ল, কাইলৈ পাইপলাইনটো হেং হ'ব আৰু চিলটেক্সৰ কাম কৰিব লাগিব। আপোনালোকে দেখা পাইছে যে ৰাতি ইটো ফালে নেযাওঁ, যথেষ্ট দীঘল আছে ফাৰ্মখন, আৰু এন্ধাত ভিডিঅ' কোৱালিটিটো ভাল নাহে, আপোনালোক দেখাই দিছোঁ ইমানটো কাম আজি আগবাঢ়িলে। এতিয়া ঘৰত যামগৈ, এতিয়া ঘৰত যাবগৈ লৈছোঁ বন্ধু বান্ধৱীসকল। প্ৰায় 9:30-10 বাজিব হ'ল, 10 বজালৈকে কাম লগালোঁ আজি। বন্ধু বান্ধৱীসকল, এতিয়া মই শুব লৈছোঁ, প্ৰায় এতিয়া 10:30 পাইছে, আৰু ঘৰৰ ফাৰ্মৰ মেনেজমেণ্টৰ ভিডিঅ' আপোনালোক দিব পৰা নাই, আৰু দিম কেনেকৈ, মই এতিয়া বাহিৰত আছোঁ, বাহিৰত থাকিলেতো মেনেজমেণ্টৰ ভিডিঅ' দিব পৰা নাই। দেউতালৈ মই ফোন কৰিছিলোঁ আজি, আৰু দেউতাই মোলৈ ফোন কৰিছিলে, মোৰ ভাগৰ 31 দিন হৈছে, 31 দিনত 5টা মুৰ্গী ৱেইট কৰিছিলে আজি, ৱেইট কৰিলোঁ 8 কেজি হৈছে,
আট কেজি হলত আপোনাৰ ডিভাইড কৰি দিলত এক কেজি ছশকে মোৰ বডিতে আহিছে 31 days ক'ব গ'লে দেউতাই মোক জনাইছিলে অলপ আগত ফোন কৰি পেলাই আৰু ক'ব গ'লে মৰ্টেলিটি হোৱা নাই মই অহাৰ পৰা আজিলে 3 দিন হৈ গ'ল 3 দিনৰ মৰ্টেলিটি মাত্ৰ 2টাহে হৈছে উইক 6 আছিলে এক্সট্ৰা ব্ৰিডিং কৰি ৰখা লেঙেৰা পোৱালি সেই 2টাহে মৰ্টেলিটি আছে বাকী বাৰ্ড ফ্ৰেছ হৈ আছে ৱেট লৈ আছে কোনো প্ৰব্লেম নাই আপোনালোকক আপডেট দিলোঁ মোৰ ফাৰ্ম দেউতাক মই মানে নিউট্ৰিশ্যন ইউজ কৰিবলৈ মনা কৰিছোঁ ভিটামিন দিবলৈ মই দিয়া নাই অনলি দানা খুৱাই আছে আৰু ৰেগিং মাৰি আছে স্প্ৰে কৰি আছে আৰু পানীটো চেফা কৰিবৰ কাৰণে এচাইটিক এচিড আৰু ক্লিন টেবলেট ইউজ কৰি আছে আৰু এটা টাইম এচাইটিক এচিড আৰু H2O2 ইউজ কৰি আছে আপোনালোকক আপডেট দি দিছোঁ আৰু মৰ্টেলিটি ক'ব গ'লে না হোৱা মই অহাৰ পৰা এতিয়ালৈকে মৰ্টেলিটি মাত্ৰ 2টা হৈছে উইক 6 আছিলে উইক 6 2টাহে মৰ্টেলিটি আছে আৰু এভাৰেজ বডি ৱেটটো ক'ব গ'লে মোৰ এতিয়া 31 দিনত 1 কিলো 600 গ্ৰাম এভাৰেজ আহিছে ৱেটটো আহিছে আৰু এতিয়া ক'ব গ'লে মুৰ্গীৰ যথেষ্ট ৰেট আছে এতিয়া আমাৰ গোলাঘাটত আপোনাৰ 147 টকা পাৰ কেজি ব্ৰইলাৰ মুৰ্গী তিতাবৰ এজন ছাবস্ক্ৰাইবাৰ মোৰ বন্ধু আছে অলপ আগত মোলৈ ফোন কৰিছিলে তেখেতে 200 মুৰ্গী পালন কৰিছিলে ব্ৰইলাৰ মুৰ্গী এতিয়া 140 টকাকৈ বিক্ৰী কৰিলে আৰু এতিয়া প্ৰফিটটো ক'ব গ'লে 14,000 টকা প্ৰফিট পাইছে আপোনাৰ 200 মুৰ্গীত মুৰ্গীৰ ৰেট থাকিলে কেতিয়া প্ৰাইভেটকৈ পুহিলেও লছ নাই লাভ হ'বই কিন্তু মুৰ্গীটোৰ ৰেটটো ডাউন হৈ গ'লে লছ হয় বন্ধুজনে ক'ব গ'লে 14,000 টকা প্ৰফিট পাইছে মোৰ ক'ব গ'লে ভাল লাগিছে আপোনালোকে যেতিয়া প্ৰফিট পায় তেতিয়া মোৰো ভাল লাগে আৰু সেই ছাবস্ক্ৰাইবাৰে হয় মোৰ তিতাবৰ হয় যোনজন ছাবস্ক্ৰাইবাৰ বন্ধুৱে 14,000 টকা প্ৰফিট পাইছে আৰু সেই বন্ধুজনে মোলৈ ফোন কৰি থাকে কিবা এটা প্ৰব্লেম হ'লে মোক সোধে দাদা কি কৰিম কি মেডিচিন লগাম মই আগতে আপডেটবিলাক দি থাকোঁ তেখেতক আৰু মোৰ মতে তেখেতে মেনেজমেণ্ট কৰি থাকে এতিয়া 14,000 টকা তেখেতে প্ৰফিট পাইছে ক'ব গ'লে মোৰ বহুত ভাল লাগিছে প্ৰত্যেকজন ফাৰ্মাৰে বহুত কষ্ট কৰে বহুত পৰিশ্ৰম কৰে 2 পইচা পাম বুলি যেতিয়া আপোনালোকে 2 পইচা পায় আৰু মই যেতিয়া যোনটো ইনফৰ্মেশ্যন দিওঁ সেই ইনফৰ্মেশ্যনটোত আপোনালোকৰ কিবা এটা যদি ডিজিজ আছে ডিজিজটো ভাল হৈ যায় তেতিয়া মোৰ বহুত ভাল লাগে অকলে মোৰ অন্তৰত মানে বহুত মানে শান্তি পাওঁ যেতিয়া আপোনালোকৰ কিবা এটা প্ৰব্লেম হয় প্ৰব্লেমৰ যেতিয়া মই এটা চলিউশ্যন দিওঁ চলিউশ্যনটো দিলত আপোনালোক যেতিয়া ছাকচেছ হৈ যায় মোৰ তেতিয়া বহুত ভাল লাগে আৰু ক'ব গ'লে বন্ধু বান্ধৱীসকল আৰু ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ ৰাতি এতিয়া 10:30 বাজি গ'ল এতিয়া মই শুব লৈছোঁ আৰু মোৰ 3-4 দিনমান লাগিব কাম 3-4 দিনৰ পিছতহে মই সম্পূৰ্ণৰূপে নিপুল নিকা ইনষ্টলেশ্যনৰ কামটো কমপ্লিট কৰিব পাৰিম আৰু যথেষ্ট ডাঙৰ ফাৰ্ম হয় সৰু ফাৰ্ম নহয় সৰু ফাৰ্ম হ'লে অলপ সোনকালে ওলাই গ'লহেঁতেন ডাঙৰ ফাৰ্ম হয় সেইকাৰণে অলপ টাইম লাগিব আৰু আজি ৰাতিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বন্ধু বান্ধৱীসকল থেংক ইউ বাই বাই